ৰাজ্যত কৃত্ৰিম বানে নমালে ভয়ংকৰ বিপৰ্যয়। সোমবাৰৰ এজাক বৰষুণে প্ৰান্তে প্ৰান্তে নমালে বিভীষিকা। এজাক বৰষুণতে ব্যাহত উজনিলৈ যাতায়াত। গুৱাহাটীৰ পৰা উজনি অভিমুখী পথত এককাল পানী। ৰাজপথত উপঙি থাকিল বিলাসী বাহন। জোৰাবাটত কৃত্ৰিম বানী সৃষ্টি কৰিলে ব্যাপক যানজট। মুঘলধাৰ বৰষুণ আৰু মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে মুহূৰ্ততে বন্ধ কৰিলে গুৱাহাটীৰ পৰা উজনিলৈ যোৱা যান বাহনৰ চলাচল। গুৱাহাটীৰ পৰা উজনি অভিমুখী জোৰাবাটত এককাল পৰ্যন্ত পানী। পাহাৰৰ ৰঙা মাটিয়ে পুতি পেলালে নলা নৰ্দমা ৰাজপথ। ফলত গুৱাহাটীৰ পৰা উজনিলৈ যাবলগীয়া যান বাহন ঘণ্টাৰ পিছত ঘণ্টা ধৰি আবদ্ধ হৈ পৰে। আনহাতে কৃত্ৰিম বানত বন্ধ হৈ পৰে জোৰাবাটৰ পৰা শ্বিলং অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথ। একেই অৱস্থা উত্তৰ গুৱাহাটীতো। নিশা অহা ধাৰাষাৰ বৰষুণত পানীৰে একাকাৰ হ'ল উত্তৰ গুৱাহাটীৰ প্ৰতিটো প্ৰান্ত। ইফালে কৃত্ৰিম বানত বুৰিলে ধেমাজিৰ টাউন এমএ স্কুল। এজাক বৰষুণ দিলেই নগৰৰ মজিয়াত থকা বিদ্যালয়খনৰ শ্ৰেণীকোঠা, মধ্যাহ্ন ভোজনৰ ৰান্ধনীগৃহ, শৌচাগাৰ আদিত একাঠো পৰ্যন্ত পানী হয়। ফলত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে পাঠদানত। বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগি অহা বিদ্যালয় কৰ্তৃপক্ষই বিভাগীয় কৰ্তৃপক্ষ, স্থানীয় বিধায়ক তথা শিক্ষামন্ত্ৰীকো আবেদন জনাই কোনো সুফল লাভ নকৰিলে। ৰাজ্যৰ কৃত্ৰিম বান সমস্যা আজিৰ নহয়, বহু বছৰ ধৰি চলি আহিছে এই সমস্যা। কিন্তু তাৰ পাছতো চৰকাৰে কোনো ব্যৱস্থা নোলোৱাটোহে চিন্তনীয়। জোৰাবাটৰ পৰা মৌচুম বৈশ্য, উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য আৰু ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই। ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।